সাহিত্য সভার মজিয়াত এতিয়াও চলে পরমারাজ। ডক্টর পরমানন্দ রাজবংশীর ইস্থান ঘড়ি চলে অসম সাহিত্য সভা। সাহিত্য সভা নহয়, নিজ সমষ্টির কথা চিন্তা করক বিধায়ক ডক্টর পরমানন্দ রাজবংশীয়ে। অসম সাহিত্য সভাত হস্তক্ষেপ নকৰিবলৈ সকিয়নি ডক্টর জগদীশ পাটগিরির। বর্তমান রাজনৈতিক দলত আছে, রাজনীতিত থাকক, রাজনীতির ক্ষেত্র উন্নতি করক, সাহিত্য সভাত মাত মতার অধিকার নাই। সাহিত্য সভাত একনায়কত্ববাদ চলিছে। প্রাক্তন সভাপতির পৃষ্ঠপোষকতা এটা বিশেষ লবির দ্বারা পরিচালিত হয়েছে অসম সাহিত্য সভা। সভাপতি পদৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী হোৱাৰ বাবে একাংশ বিষয়ববীয়া শংকিত হোৱা বুলি দাবী জগদীশ পাটগিরিৰ। শিবসাগৰত অলপতে হৈ যোৱা কাৰ্যনিৰ্বাহকৰ পাছতে সৰব হৈছে সাহিত্য সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক ডক্টৰ জগদীশ পাটগিরি। সৰ্বসন্মতিক্ৰমে মোক হিতৈষী সদস্যৰ পদ দিয়া হৈছিল। শিবসাগৰৰ কাৰ্যনিৰ্বাহকত ডক্টৰ পৰমানন্দ ৰাজবংশীৰ অনুগতই মোক হিতৈষী সদস্যৰ পদ বাতিলৰ দাবী উত্থাপন কৰিছে। অসম সাহিত্য সভাৰ কোনো কাৰ্যনিৰ্বাহক সভাপতি আইনেও বাতিল কৰিব নোৱাৰে মোৰ সদস্য পদ। এই প্ৰত্যাহ্বান ডক্টৰ জগদীশ পাটগিরির। মই এইটো জানো, 100% জানো যে অসম সাহিত্য সভাৰ কোনো কাৰ্যনিৰ্বাহকে, কোনো সভাপতিয়ে আৰু আনকি আইনেও মোৰ সদস্য পদ বাতিল কৰিব এইবোৰ নোৱাৰে। একালৰ সতীৰ্থ ডক্টৰ পৰমানন্দ ৰাজবংশীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ডক্টৰ পাটগিরির। যোৰহাটৰ ৰাজেন দত্তৰ আত্মহত্যাৰ টোকাত আছিল ডক্টৰ পৰমানন্দ ৰাজবংশীৰ নাম। ডক্টৰ ৰাজবংশীৰ পাৰিবাৰিক দুই তিনিটা গোচৰ এতিয়াও চলি আছে। তেনে এগৰাকী ব্যক্তিয়ে মোক আইনৰ কথা কোৱাৰ কোনো নৈতিক অধিকাৰ নাই। সভাপতি, আগৰ সভাপতি যিগৰাকী ব্যক্তিয়ে মোৰ বিৰুদ্ধে আইনৰ কথা কৈছে, তেওঁৰ নিজৰ কিমানটা কেছ আছিলে? যোৰহাটত আত্মহত্যা কৰিছিলে ৰাজেন দত্তই, তাৰ ছুইচাইডেল নোটত সেইগৰাকী ব্যক্তিৰ নাম আছিলে। পাৰিবাৰিক দুই তিনিটা কেছ এতিয়াও আদালতত আছে। তাৰ উপৰি সাহিত্য সভাটো তেওঁৰ কাৰ্যকালতে সভাপতিৰ বিৰুদ্ধে কেছ দিছিলে। শ্ৰদ্ধেয় হোমেন বৰগোহাঁই ছাৰে ছিগনেচাৰ কৰিছিলে, কনক চান্দ ডেকা ডাঙৰীয়াই চহী কৰিছিলে, নগেন শইকীয়া ছাৰেও তাত সন্মতি প্ৰকাশ কৰিছিলে, এনেকুৱা কেইবাগৰাকীও প্ৰাক্তন সভাপতিও তাত চহী কৰিছিলে। গতিকে যিগৰাকী ব্যক্তিয়ে মোৰ আইনৰ কথা কৈছে, তেওঁৰ কোৱাৰ কোনো নৈতিক আইনসন্মত কোনো অধিকাৰ নাই। কোনো কাৰণতে সাহিত্য সভাৰ সভাপতি পদৰ প্ৰাৰ্থিত্বৰ পৰা ডক্টৰ জগদীশ পাটগিরির নাম কৰ্তন কৰিব নোৱাৰে বুলিও গোলাঘাটত সংবাদমেল আহ্বান কৰি দাবী জনালে সাহিত্য সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদকে। উল্লেখ যে ডক্টৰ জগদীশ পাটগিরিক সাহিত্য সভাৰ হিতৈষী সদস্য পদ খাৰিজৰ দাবীত উত্তাল হৈছিল শিৱসাগৰত অনুষ্ঠিত কাৰ্যনিৰ্বাহক। অতি পৰিকল্পিতভাৱে সেই চক্ৰটোৱে ডক্টৰ পৰমানন্দ ৰাজবংশীক মই স্পষ্ট কৰি দিছোঁ, তেখেতে মোক অলপ দিন আগতে ইলেক্ট্ৰনিক আৰু সংবাদ মাধ্যমৰ জৰিয়তে বিনা কাৰণত তেখেতৰ মই নামটো উল্লেখে কৰা নাছিলোঁ। তেখেতে মোক পুৰণা কেছটো লৈ পেলাই কেণ্ডিডেট বা প্ৰাৰ্থী হ'ব নোৱাৰে বুলি কৈছিলে। তাৰে অলপ দিন পিছত এই ঘটনাটো ঘটিছে আৰু তেওঁৰ সমৰ্থক কেইজনমানেই এটা হুলস্থুলীয়া পৰিৱেশ কৰি শিৱসাগৰত অনুষ্ঠিত কাৰ্যনিৰ্বাহকত মোৰ পদ বাতিল কৰিব লাগে বুলি কৈছে। বিত্তীয় কেলেংকাৰীত অভিযুক্ত পাটগিরিক সদস্য পদ খাৰিজো কৰা হৈছিল শিৱসাগৰৰ কাৰ্যনিৰ্বাহকক। পদ খাৰিজৰ পিছতে গোলাঘাটত সংবাদমেল আহ্বান কৰি সৰব হৈ উঠিল সাহিত্য সভাৰ প্ৰাক্তন সাধাৰণ সম্পাদক ডক্টৰ জগদীশ পাটগিরি। ভিডিঅ' জাৰ্ণেলিষ্ট জয়ন্ত ফুকনৰ সৈতে হাৰংগ তামুলীৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।